Hello friends, কি খবৰ আখা কৰ আপোনালোক সকলো ভালে আছে আজি মই আপোনালোকৰ সৈতে নতুন ভিডিঅ' এটা লৈ আহিছো আজি আমি জৰহাটৰ জালুকনি উছৰ থেংগল মেনৰ বুলি এটা বাংলো আছে তাতে আমি ফুৰিবলৈ আহিছো আজি দিনটো কেনেকৈ স্পেন্ড কৰো আহক চাও ইয়া থেংগল মেনৰৰ ফ্ৰণ্ট ভিউটো হয় এটা ঐতিহাসিক ঘৰ যিটো এটা টুৰিষ্ট প্লেচ হিচাপে ব্যৱহাৰ কৰা হয় বহুতো মানুহ আহে বহুত ফৰেনাৰ্ছ আহে আসাম টুৰিজিম এটো সময়ত প্ৰিয়ংকা চোপ্ৰা ইয়াতে আছিলে বহুত ধুনীয়া হয় মই প্ৰথম গৈছিলোঁ কেতিয়াবা যোৰহাট আহিলে ইয়াত ভিজিট কৰিব ভাল পাব এয়া আমি গৈ থকা সময়ত মই অকণমান ৰেকৰ্ড কৰিছিলোঁ তাৰে ভিডিঅ' অকণমান আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰিছোঁ এনেকৈ বহুত দিনৰ মই দাদা আৰু বাহঁতলৈ ওলাই গ'লোঁ বিৰাতেই ভাল লাগিলে এয়া থেংগল মেনৰৰ বিষয়ে অলপ হিষ্ট্ৰী লিখা আছে এই বিল্ডিংটো বনাইছিলে লেট ৰায় বাহাদুৰ শিৱপ্ৰসাদ বৰুৱাই ইন 1929ত ইয়াতে গোটেইখিনি লিখা আছে তাৰ বিষয়ে এয়া আমি আহি পাই গ'লোহি এটা বহুত ধুনীয়া দিন মেমৰিজ হিচাপে সদায় মনত থাকি যাব খুব ভাল লাগিলে আমাৰ কেতিয়াবা আপোনালোকো যাব ছাৰাউণ্ডিংটো বহুত ধুনীয়া সেউজীয়া আহক তেন্তে আমি দিনটোনো কি কি কৰিলোঁ আপোনালোকক এতিয়া দেখুৱাই যাম এয়া সোমাই যাওঁতে এণ্ট্ৰেঞ্চটো হয় দেখিছেনে ফুলৰ টাবটো কিমান ধুনীয়া হয় এনেকৈ বেতৰ চকী এখন দেখা পাইছিলোঁ পুৰণি চকী হয় এখন এটা কথা কিন্তু ক'ব লাগিব তাত থকা মানুহখিনিয়ে বস্তুবোৰ বহুত ভালকৈ ৰাখিছে যদিও ইমান পুৰণি বস্তু এতিয়াও বহুত ভাল হৈ আছে আগফালে এণ্ট্ৰেঞ্চৰ এৰিয়াটো হয় জৰ্জা খিৰিকীবোৰ চাওকচোন কিমান ধুনীয়া মানে গ্লাছত তেতিয়াৰ দিনতে ইমান ধুনীয়াকৈ বনাইছিলে আজিকালি সেই তেনেকুৱা ফোনবোৰ আমি দেখাই নাপাওঁ এয়া ঘৰটো অনাৰ ডক্টৰ হেমন্ত প্ৰসাদ বৰুৱাই তেখেতে এটা পদ্মশ্ৰী এৱাৰ্ড পাইছিলে 5th April 2013ত এনেকৈ হেং কৰি থৈছে ধুনীয়াকৈ ফ্ৰেম কৰি আহক এতিয়া আমি ভিতৰৰখিনি চাওঁ দেখিছেনে ৰুমটো ইমান ধুনীয়াকৈ সজাই ৰাখিছে বহুত ধুনীয়া ধুনীয়া পুৰণি শ্ব'পিচবোৰ আছে আৰু ফাৰ্নিচাৰ্ছবোৰ বহুত ধুনীয়া হৈ আছে এতিয়াও আৰু ভালদৰে ৰাখিছেও তেখেতলোকে ফাৰ্নিচাৰবিলাকৰ কাটিংবোৰ চাওকচোন ফ্লাৱাৰ কাটিংবোৰ ইমান ধুনীয়াকৈ তেতিয়াতে ইমান ফিনিচিং কৰি কৰিছিলে এতিয়াও কিমান ভাল হৈ আছে এই ভিডিঅ'টো মই ফোনত ৰেকৰ্ড কৰিছিলোঁ সেইটো কাৰণে হয়তো ব্লাৰ আহিব পাৰে বেয়া নাপাব এনেকৈ এটা সজাই ৰাখিছিলে এইটো হয়তো দেখাত বহুত পুৰণি যেন লাগিছিলে কাৰণ তাত থকা অলপমান গ্লাছবোৰ এতিয়া এৰ খাই খাই গৈছে তথাপিও বহুত ধুনীয়া দেখিবলৈ
এই শোপিসটো থকাৰ কাৰণে হে ৰুমটো আৰু হোৱনি হৈ উঠিছে ওপৰ থকা প্লেটখন সবচেয়ে কি ধুনীয়া প্ৰিন্ট ভিতৰৰ প্ৰিন্টটো বহুত ধুনীয়া হয় সজাই থৈছে যে ইমান ভাল লাগিছে দেখিবলৈ মই ক্লোজ আপ কৰি অকণমান আপোনালোকক দেখাব চেষ্টা কৰিলোঁ এতিয়া আমি ডাইনিং ৰুমটোলৈ আহিছোঁ এখন হয়তো ড্ৰেছিং আছিলে দেখিছে চাইড টেবুলবোৰ ইমান ধুনীয়া দেখিবলৈ বহুত ভাল লাগিছে তাত ভিতৰত থকা গোটেই ইণ্টেৰিয়াৰটো বহুত ধুনীয়া হয় আৰু বিল্ডিংটোত পুৰণি বস্তুবোৰে আৰু ধুনীয়া কৰি তুলিছিলে এটা বহুত ধুনীয়া পৰিৱেশ গৈ সঁচাকৈ মোৰ মনটো বহুত ভাল লাগিলে কাঠেৰে বনোৱা সৰু গড় আৰু হাতী সজাই থৈ দিছে এনেকে এয়া হয়তো বহুত পুৰণি ফেন হ'ব কিন্তু এতিয়াও ইমান ধুনীয়াকে ইউজ হৈ আছে এই ৰুমটোত প্ৰিয়ংকা চোপ্ৰা আছিলে দি আসাম টুৰিজিম কেম্পেইনত ভিডিঅ' শ্বুট কৰিব আহোঁতে মই অকণমান তাকে ৰেকৰ্ড কৰি আনিছিলোঁ আপোনালোকক দেখাম বুলি বহুত ধুনীয়া আছিলে ৰুমটো দেখিবলৈ এয়া তাতে থকা অৰিজিনেল মানুহসকলৰ ফটোজ হয় মেমৰিজ হিচাপে ধুনীয়াকৈ তাত ফ্ৰেম কৰি লগাই থৈছে দেখিবলৈ সঁচাকৈ বহুত ধুনীয়া লাগিছিলে এটা বস্তু মন কৰিছেনে বিল্ডিংটো গোটেই হোৱাইট হয় আৰু ফ্ল'ৰটো ৰেড কালাৰ কৰি থৈছে ইমান ধুনীয়া লাগিছিলে দেখিবলৈ কালাৰ কণ্ট্ৰাষ্টটো মোৰ খুব পচন্দ হৈছিলে দেখিছে পোৱালিকেইটা পূৰা দৌৰা দৌৰি সিহঁতিও বহুত এনজয় কৰিলে সেইদিনা আমি যোৱা দিনা ৱেডাৰটো বহুত ভাল আছিলে সেইকাৰণে আমাৰ ভাল লাগিলে যিহেতু চাৰিওফালে গোটেই সেউজীয়া
খোৱাটো ভাল আছিলে আৰু লকডাউনৰ পিছত ফেমিলিৰ লগত প্ৰথমবাৰৰ কাৰণে ওলাই গৈছিলোঁ সবে একেলগে বহি এসাঁজ ভাত খালোঁ আমি সবে বহুত এনজয় কৰিলোঁ এয়া বাহিৰৰ পৰিৱেশটো মই অলপ দেখাবলৈ চেষ্টা কৰিলোঁ খুবেই চাফা আৰু বহুত মেইনটেইন কৰি ৰাখিছে তেওঁলোকে ভিতৰতে হওক বা বাহিৰতে হওক বহুত ধুনীয়া কৰি ৰাখিছে এনভাইৰনমেণ্টটো এয়া ওচৰতে এখন পাৰ্কো আছে য'ত সৰু ল'ৰা ছোৱালীবিলাকে খেলিব পাৰে আৰু এয়া দেখিছে মন্দিৰো আছে বহুত ধন্যবাদ মোৰ মাহীৰ ইউটিউব চেনেলটো চাবলৈ প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিৰ লগত শ্বেয়াৰো কৰিব আৰু বহুত ভাল লাগিছে থেংক ইউ কৈ দিয়া আমি তোমালোকেও এনজয় কৰিলা আমি এনজয় কৰিলোঁ আৰু এইটো জাৰ্ণিটো ভাল লাগিলে যদি ছাবস্ক্ৰাইব লাইক আৰু কমেণ্ট কৰিব আপোনালোকো আহিব বাই বাই আজি দিনটো ধুনীয়াকৈ পাৰ কৰিলোঁ আমাৰ খুব ভাল লাগিলে আপোনালোকো কোনোবা যদি অহা নাই ইয়াত আহি চাব বহুত ভাল লাগে গ্ৰীনেৰী হয় আৰু খানাও বহুত ধুনীয়া আছিলে আৰু চাব লগা বহুত বস্তু আছে ভাল পাব আপোনালোকে আহিলে সৰু ল'ৰা ছোৱালীকো খুব ভাল পাব আজি ভিডিঅ'টো ভাবিছোঁ ইয়াতে সামৰণিম আৰু আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল যদি মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আপোনালোকৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলিলৈ শ্বেয়াৰ কৰিব থেংক ইউ ছ' মাছ